নিজৰ হৈছে দীপ। তেওঁৰ ঘৰত মাক আৰু তেওঁ অকলে। খুব কম বয়সতে বহুখিনি কষ্ট কৰি তেওঁ নিজৰ ঘৰখন চলাই আছে। ভাইটি, বিলাহী কেনেকৈ দিলা? অৰ্ডাৰ 80 টকাকৈ দি আছো, কিমান লাগিব? এ বহুত দাম ক'লাহে, এ 50 টকাটো লোৱা, ইয়াৰে কি মিলাই মিলাই দিয়া। ঠিক আছে ৰ'ব, দি আছো। এইটো লওক দাদা, 50 টকা মিলাই দিছোঁ হা। কি হলো, আহোঁতে ইমান টাইম লাগে? এ নহয় অ, একেবাৰে দোকানখন বন্ধ কৰি থৈ আহিলোঁ। অ আচ্ছা, পিছে দোকান কেনে চলি আছে? এ ইমান ভাল নহয় অ, বস্তু যিহে দাম, তথাপি চলি আছে আৰু। অ ঠিকে আছে দে। কি চাইছ এইফালে? অ ছোৱালী চাইছ? চোৱাটো বহুদিন হ'ল চোৱা, কিন্তু ক'বহে পৰা নাই অ। আৰে বেছি ভাবি লাভ নাই অ, আগৰ ভিডিঅ'বিলাকত দেখা নাই তোৰ গাৰ্লফ্ৰেণ্ডটো বেলেগে লৈ যায়, সেইকাৰণে সোনকালে ক'ব লাগে। সেইটো হয় বাৰু, কিন্তু কিন্তু কি আৰু, ছোৱালীজনী আমাৰ গাঁৱৰ মৌজাদাৰ খোৱা ছোৱালী হয়। অ' তেতিয়াহ'লে দেখোন ভালেই, চিনাকিয়ে হ'ল। তাই হ'ল বহুত ধনী ঘৰৰ ছোৱালী আৰু মই এটা সাধাৰণ চব্জি দোকানী। আৰে তই এনেকৈ নিজকে সৰু বুলি নাভাবিবিচোন। তই চা, মোৰ লগত না এখন ভাল গাড়ী আছে, নে থাকিবলৈ এখন ভাল ঘৰ আছে, দোকানখনৰ পৰা যি পাওঁ 2 টকামান পাওঁ, তেনেকৈ চলি আছোঁ আৰু। থেই তই একদম ইম'চনেল কৰি পেলালি বে, বাদ দে এইবিলাক, পিছে তাইক লাগেনে নাই তোক? লাগে। তেতিয়াহ'লে মই তোক যেনেকৈ পাৰোঁ হেল্প কৰিম, তই কিন্তু মোৰ কথামতে কাম কৰিব লাগিব, হ'বনে? ঠিক আছে হ'ব দে। পিছে এনেকৈ থাকিলে নহ'ব, যা এতিয়া। অঁ পিছে গৈ পেলাই কি ক'ম মানে? দে দে হ'ব দে, মই যি পাৰোঁ মিলাই পেলাই ক'ম। ঠিক আছে, তইতো মোৰ বেষ্ট ফ্ৰেণ্ড হয়, চ' আজিৰ পৰা মোৰ যি আছে সেয়া তোৰো থাকা বুলি ভাবিলোঁ। মানে মানে এইটো ল, মোৰ গাড়ী চাবি আৰু যা এতিয়া। থেংক ইউ ছ' মাছ ভাই। হ'ব, থেংকছ ক'ব নালাগে, মই কৈছোঁ নহয় যি হেল্প লাগে তাকেই কৰিম। কিন্তু ভাই, তাই যদি গম পায় যে মোৰ একো নাই, তোৰ পৰাই লৈ থাকোঁ। এইবোৰ তই টেনশ্যন ল'ব নালাগে, তাই তোক যেতিয়া সঁচাকৈ ভাল পোৱা হ'ব তাইৰ কাৰণে এইবিলাক মেটাৰে নকৰিবি, আৰু তই পিছত লাহে লাহে সঁচা কথাবিলাক কৈ দিবি। অঁ ঠিক আছে হ'ব দে। ঐ তাই গ'লেই, দে দে মই গৈ থাকোঁ দে। ঐ ৰচোন, কিবা অলপ মিচিং হৈছে তোৰ, এটা কাম কৰচোন, এইটো ল, পিন্ধি ল। ঠিকে আছেনে এতিয়া? অঁ ঠিকে আছে, আৰু এয়া ল, খৰিটো পিন্ধি ল। অঁ এ থেংক ইউ ভাই। দে দে ভাই মই গৈ থাকোঁ, এই গ'লে তাই। হাই শুনাচোন। অ কোৱা। তুমি অংকিতা নহয় জানো? অ হয় বাৰু, পিছে আপুনি কোন? অ মোক চাগে তুমি চিনি নাপাবা, তুমি মৌজাদাৰ ঘৰৰ ছোৱালী নহয় জানো? হয়, পিছে আপুনি ইমান কেনেকৈ জানে? আৰে একেখন গাঁৱতে থাকোঁ, চিনি নাপালে কেনেকৈ হ'ব? অ আচ্ছা, পিছে তুমি আগতে ইয়াত নাছিলা নেকি? মানে মই সৰুৰ পৰা গুৱাহাটীতে পঢ়া শুনা কৰিছোঁ, ইয়াত আহিব মোৰ 3 মাহ মানে হয়। অ আচ্ছা, পিছে তুমি এতিয়া ক'ত যাবা? লগৰ এজনীৰ লগত। Thank you.
পাইছো। সো তোমালোকে লাকি ফিল কৰি আছা নেকি আৰু তোমালোকে এটা আল্টিমেট অনলাইন গেমৰ এক্সপিৰিয়েন্স ল'ব খোজা নেকি? মোষ্টবেটে অফাৰ কৰে বহুকেইটা গেম লাইক এভিয়েটৰ, আণ্ডাৰবাহাৰ, ক্ৰেছএক্স, জেটএক্স, পকাৰ, শ্লটছ, লাইভ কেছিনো এটচেট্ৰা। আৰু তোমালোকে নিজৰ ঘৰত কমফৰ্ট জ'নত থাকি এইকেইটা গেম খেলিব পাৰা। মোষ্টবেট কিহৰ কাৰণে ভাল? কাৰণ ইয়াত 5 মিলিয়নতকৈ অধিক মানুহে এইটো ব্যৱহাৰ কৰি আছে আৰু প্ৰতিদিনে বহুতো পুৰস্কাৰ জিকি আছে। ইয়াত থকা গেমৰ ভিতৰত মোৰ ফেভৰেট হ'ল এভিয়েটৰ আৰু আণ্ডাৰবাহাৰ। আজিয়ে গৈ আপোনালোকে এই ভিডিঅ'ত জইন কৰক আৰু এই খেলটোত আপোনালোকে যিমানে ওপৰলৈ যাব সিমানে ডাঙৰ ডাঙৰ পুৰস্কাৰো জিকিব পাৰিব। ডিপজিট আৰু উইথড্ৰল বহুত সোনকালে হয় আৰু লগতে 24/7 কাষ্টমাৰ চাৰ্ভিছো পাই যাব। খেলিলে উইকলি ছিজন বনাছ আৰু অফাৰ পাই যাব। এতিয়াই গৈ চাইন আপ কৰক আৰু ৱেলকাম বনাছ পাব প্ৰথম ডিপজিটত 44,000 ৰুপিজ আৰু 250 স্পিন পাব ৰেজিষ্টাৰ কৰাৰ পাছত। হোৱাটছএপৰ জৰিয়তেও ৰেজিষ্টাৰ কৰিব পাৰে। ডিপজিট কৰিবলৈ যিকোনো পেমেণ্ট মেথড গুগল পে', ফোন পে' বা পেটিএম ইউজ কৰিব পাৰে আৰু উইথড্ৰলটো ওলাবলৈ বেছি সময় নালাগে, 15-20 মিনিটৰ ভিতৰত পাই যাব। স্ক্ৰীণত দেখাই থকা মোৰ প্ৰমো কোডটো ব্যৱহাৰ কৰিলে 44,000 ৰুপিজলৈ বনাচ লাভ কৰিব পাৰে। এতিয়াই যাওক, লিংকটো কমেণ্টত পিন কৰা আছে আৰু খেলক মোষ্টবেট। ছোৱালীজনীৰ নাম কি আছিল? অংকিতা। এটা কাম কৰোঁ, ইনষ্টাগ্ৰামত চাওঁ কি বুলি আছে। অংকিতা কিবা বুলি আছে। যদি তুমি বেয়া নোপোৱা তোমাৰ নম্বৰটো দিবা নেকি? মই মানে মেছেজত ইমান কমফৰ্টেবল নহয়। ঠিক আছে ৰবা, মই কৰি আছো ফোন। হেল্ল' হেল্ল' কি কৰিছা? এনে আছো ৰবা, তুমি? মই এনে। পিছে চাহ খালা? চাহ খালো ৰবা। পিছে তোমালোকৰ ঘৰটো কোনপিনে আছিলে? তোমালোকৰ ঘৰ নাপাওঁতে যে এটা কৃষ্ণ মন্দিৰ পায়, তাৰ ওচৰতে মোৰ ঘৰ। হয় নেকি? এইফালে যোৱাই নকৰি দিয়া মোৰ। ক'তনো আহিবা, ইমান ধনী ঘৰৰ ছোৱালী, ঘৰৰ পৰাই নোলা চাগে। কি যে কোৱা, ওলাওঁ আকৌ, কিয় নোলাওঁ? পিছে মই ওলালেও পাপাৰ লগতে যোৱা যায়। পিছে তোমাৰ বয়ফ্ৰেণ্ড আছে নাই? থাকিলে জানো এনেকৈ তোমাৰ লগত কথা পাতিলো হয়। থাকিবও পাৰে, তাতে আকৌ গুৱাহাটীতে আছিলা। নাই নাই, তেনেকুৱা হ'লে মই তোমাৰ লগত চিনাকিয়ে নহ'লো হয়। বুজিছে দিয়া। পিছে তোমাৰ ভালপোৱা আছে নে নাই? ভালপোৱা নাই বাৰু, কিন্তু ভাল লগা এজনী আছে। কোননো? গম পাবা দিয়া লাহে লাহে। চিন্তা নকৰিবি, বল অলপ চকৰ পৰা আহো। ঠিক আছে বল। ঐ, আজি গধূলি কিবা এটা খাই আহিমা। মানে এনেকুৱা এজন ল'ৰা লাগে যোনে মোক ঘূৰাই ফুৰাই আৰু শ্বপিং কৰি দিয়ে। মুঠতে মোৰ কাৰণে খৰচ পাতি কৰিব পাৰিব লাগিব। কি হ'ল, মনে মনে থাকিলা যে? নাই নাই, আচ্ছা শুনাচোন, যদি কালি তুমি ফ্ৰী আছা লগ কৰিব পাৰি এবাৰ। মইতো ফ্ৰীয়ে আছোঁ। অ'কে হ'ব দিয়া। ঠিক আছে, হ'ব দিয়া।
লাহে লাহে অঙ্কিতা আৰু দীপৰ ফ্ৰেণ্ডশ্বিপটো ভাল পথ পৰিণত হ'ল। তেনেতে এদিন হঠাৎ কিয় লৈ দীপ ইমান লৰ লৰিকৈ মাতিলি যে? মানে এইটো লওক তোৰ গাড়ী চাবি আৰু তই যে দিছিলি পাৰ্চটো এইটো লওক, তাৰে মই 3,000 টকা খৰচ কৰিছোঁ। আরে হল কি দূর? নাই ভাই, মই আর নয় মিশা কই থাকি, মোর অকাত কি তাই মানে সকল সচা কথা কই দি। দীপ, তোক মই সিদিনাও বুঝাইছো আর আজিও বুঝাও, যদি তুই মিশা কথা কলে তোর রিলেশনশিপটা বাঁচি থাকে মই না বুঝে তুই কিবা ভুল কাম করে আছো। আর অঙ্কিতা যদি তোক সচাকে ভাল পায় নতুনহলে এই ধনী দুখিয়ার মাজত একো প্রভাব নপরে। আর মই তোক ভালদরে জানো যে তুই কিমান ট্যালেন্টেড আর কিমান হার্ডওয়ার্ক করা, আর এদিন নহয় এদিন তুই এইবিলাক বস্তু এচিভ করে লবিয়ে। ঠিক আছে, এতিয়া আর মই একো নকও, বাস যেনেকে রিলেশনশিপটো চলি আছে তেনেকে চলি থাকিব। ঠিক আছে ভাই, দে এতিয়া বেশি টেনশন লবা নালাগে, বল অল ফুরি আও আর এই তুলো বল। হেল্ল, অ কোৱা দীপ, ক'ত আছা তুমি? অ মই অলপ বাহিৰত আছো, কোৱাচোন। তুমি মোক আজি লগ কৰাচোন, আৰ্জেণ্ট কথা এটা আছিলে। অ ঠিক আছে, হ'ব দিয়া, মই ভিনিমানত গৈ আছো। কি হল অঙ্কিতা, এনেকে হঠাৎ মাতিলা যে? আরে তোমার বাইকখন আজি কত গল? ও বাইকখন, বাইকখন মানে আজি ভাইটিয়ে লৈ গল। ও ভাইটিয়ে লৈ গল নেকি? নে যার হয় বাইকখন তাক আজি দেখা পোৱা নাই? তুমি কি কৈছা মই বুঝা নাই। আচ্ছা তুমি একো বুঝা নাই, কিন্তু মই সকলো বুঝিছো যে তোমার অকাত কি হয় আর কেনেকে তুমি মিশা মাতি বেলেগৰ বস্তু দেখাই মোক তুমি তোমার প্রেমত ফসাইছা। এতিয়া চাগে তুমি ভাবি আছা মই কেনেকে গম পালো, তেন্তে শুনা। নাই ভাই, মই আর নয় মিশা কই থাকি, মোর অকাত কি তাই মানে সকল সচা কথা কই দি। দীপ, তোক মই সিদিনাও বুঝাইছো আর আজিও বুঝাও, যদি তুই মিশা কথা কলে তোর রিলেশনশিপটা বাঁচি থাকে মই না বুঝে তুই কিবা ভুল কাম করে আছো।
এম ৰিয়েলি সৰি অংকিতা চোৱা তুমি তো সঁচা কথাখিনি গমেই পালা এতিয়া মই তোমাৰ ওপৰত একো মিছা নকওঁ এইটো হয় যে মই এটা সাধাৰণ ঘৰৰ পৰা বিলং কৰা ল'ৰা আৰু এতিয়ালৈ মই যিমানবোৰ বস্তু তোমাৰ ওপৰত আনি আছোঁ সেই সকলোবোৰ মোৰ বন্ধু হয় কিন্তু এটা কথা অংকিতা মই মোৰ নিজৰ ওপৰত সম্পূৰ্ণ বিশ্বাস আছে যে আহিব লগা সময়ত মই কিবা নহয় কিবা এচিভ কৰি ল'মেই প্লিজ তুমি মোৰ ওপৰত বিশ্বাস ৰাখা হ'ব বন্ধ কৰা চব্জি দোকানী হৈ ইমান ডাঙৰ কথা নাভাবিবা আৰু শুনা এইবিলাক কেৱল ফিল্মতে ভাল লাগে বুজিছা তোৰ যদি অলপো লাজ আছে নেক্সট টাইম তোৰ মুখ মোৰ আগত নেদেখাবি গুড বাই ঐ কালি ক্লাবত গৈ ভাল এনজয় কৰিলো ন বহুত ভাল লাগিল পিছে এতিয়া ক'ত যাবা এটা কাম কৰোঁ নেকি মোৰ ভোক লাগি আছে চ' আগতে কিবা খাই হ'ব না ঠিক আছে বলা নহ'লে মেম আপোনাৰ অৰ্ডাৰটো কওক আরে দি তুমি আরে অঙ্কিতা তুমি ইমান দিনৰ মূৰত কি খবৰ পিছে তোমাৰ মোৰটো খবৰ ভালে পিছে তই এবাৰ কি কৰি আছ ইমান বেয়া দিন আহিছে নে তোৰ কোন হয় এজন এইটো মোৰ এক্স হয় মিছা মিছা কথা কয় মোৰ লগত ৰিলেশ্যনত আছিল আৰু ই কৈছিল ই হেনো এদিন বহুত ডাঙৰ মানুহ হ'ব কিন্তু এতিয়া চা ই এটা জাষ্ট ৱেটাৰ কাম কৰি আছে আরে অঙ্কিতা তুমি এবাৰ কি কৈ আছা আজি আমি ইমান দিনৰ মূৰত লগ পাইছো মই ভাবিছিলোঁ তুমি চাগে চেঞ্জ হৈছা এতিয়া কিন্তু তুমি আজিও মোক আগতে ঠাট্টা কৰি আছা ঠাট্টা কিয় নকৰিম তোক তই যে তেনেকুৱা কামে কৰি আহিছ মই যে কি পাগল আছিলোঁ তোৰ লগত ৰিলেশ্যনশ্বিপত আছিলোঁ সেতিয়াও মোৰ ভাবিলে লাজেই লাগে সেই আগৰ কথাবোৰ হয় দিয়া কি যে ভিক্ষাৰী এটাক ভাল পাইছিলা তুমি প্ৰথমতে যে সি নিজকে বহুত স্মাৰ্ট দেখাইছিলে তাৰপিছতে তাৰ আচল চৰিত্ৰ ওলাল আৰু ৰচোন তই যে ইয়াত কাম কৰি আছ কিমান টকা পোৱানো কিমান পাব আৰু 8-9 হাজাৰ টকামান পাব চাগে আরে আমাৰ ঘৰৰ কুকুৰটোৰ খোৱাৰ নামতে ইমানখিনি টকা খৰচ হয় তুমি সঁচাই অলপো চেঞ্জ নহ'লা ন তোমাৰ সেই ভাব চিন্তা ঠিক আগৰ দৰে থাকিল মানুহ ইমান স্বাৰ্থপৰ হ'ব নাপায় চোৱা কথা ভালকৈ ক'বা তই এটা সাধাৰণ ৱেটাৰ হয় মোৰ ওপৰত কথা নক'বি নহ'লে এতিয়াই মেনেজাৰক মাতি তোক বাহিৰ কৰাই দিম ইয়াৰ পৰা আরে স্যার আপনি আর কি করে আছে ও তোমার সকল বিজি হয়ে আছে আর আমার কাস্টমার এনে বহি আছে সো আগিল মোয়া ডাটা লই লও রবাসু তুমি তাক স্যার বলি কেউ গলা ও আচ্ছা ইসাকে কিবা রুল বনাই থৈ দিছে যে আমি ইটু হিটুক স্যার বলি মাতি হয় নে এক্সকিউজ মি স্যারক স্যার বলি না মাতি কি বলি মাতি স্যার এইখন রেস্টুরেন্টৰ অনার হয় আর এইখনে নহয় এনেকুৱা 3-4খন রেস্টুরেন্ট আছে সো কথা লাভ ভাবি গবা আচ্ছা দি তুমি এইখন ৰেষ্টুৰেণ্টৰ অনাৰ হয় নেকি মইতো এনেই জোক কৰি আছিলোঁ আফটাৰ অল আমি দুয়ো গাৰ্লফ্ৰেণ্ড বয়ফ্ৰেণ্ড আছিলোঁ ন চ' আমাৰ মাজত এইখিনি জোকটো চলিবই তুমি মোৰ লগত জোক কৰি থকা নাছিলা তুমি মোক ঠাট্টা কৰি আছিলা আৰু তুমি ঠিকেই কৈছিলা যে মই সৰু মানুহ তোমাৰ পাত মোৰ লগত নিমিলে আৰু মই ভাবিছিলোঁ যে মই সদায় দুখীয়া হৈ থাকিম কিন্তু মই কেতিয়াও হাৰ মৰা নাছিলোঁ আৰু তেনেকৈ মই সৰুকৈ এটা ষ্টাৰ্টআপ কৰিলোঁ আর আজি এই স্টার্টআপটো এনেকুৱা লেভেললৈ লৈ আনিলোঁ এইটো এরিয়াত মোৰ 5খন ৰেষ্টুৰেণ্ট আছে থ্যাংক ইউ তোমাক কিন্তু মোক কিয় কাৰণ তুমি যদি সিদিনা মোক এই নগলা হয় আজি মই এইখিনিলৈ আহিব নোৱাৰিলোঁ হয় আৰু এতিয়া মোৰ তোৰ ওপৰত হাঁহি উঠি আছে চোৱা মইতো মোৰ লাইফ চেঞ্জ কৰিলোঁ কিন্তু তই তোৰ নিজৰ ভাব চিন্তা চেঞ্জ কৰিবই নোৱাৰিলি আগতে যেনেকৈ আছিলি আজিও ছেম আৰু আজি কথা এটা গম পালোঁ যে তই মোক কিয় এৰিছিলি কাৰণ মই দুখীয়া আছিলোঁ আৰু তোৰ নিচিনা ছোৱালীয়ে কেতিয়াও মানুহক ভাল নাপায় মানুহৰ পইচাকে ভাল পায় ঠিক আছে আহিছোঁ আৰু শুনা গল্প এইখন টেবুলত মেডামে যি খায় তাকে দিবা আৰু মেডামৰ পৰা পইচা নল'বা কিয় জানানে কাৰণ আমাৰ মেডামে ফিট খাই বেছি ভাল পায়
থেংক ইউ সো মাছ গাইজ ভিডিওটো এখনলৈ চোৱাৰ কাৰণে, আৰু আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাইছে, আৰু যদি ভাল পাইছে দেন লাইক এটা নকৰাকৈ নাযাব, আৰু ফ্ৰেণ্ডৰ মাজত ৰিলেটিভৰ মাজত যিমান পাৰে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব। আৰু বহুত বেছি দেৰি হ'ল ভিডিঅ' দিয়াত, তাৰ কাৰণে আপোনালোকৰ ওচৰত ক্ষমা প্ৰাৰ্থী। আগন্তুক দিনত অকণমান ট্ৰাই কৰিম ৰেগুলাৰলি থাকিবৰ কাৰণে, ৰেগুলাৰলি নহ'লেও মাহত দুখনকৈ কওঁৱেই, কিন্তু দিব নোৱাৰোঁ, ত' ট্ৰাই কৰিম নতুন বছৰত। আৰু সকলো নতুন বছৰৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিলোঁ মোৰ তথা আমাৰ হোল টীমৰ ফালৰ পৰা। সেইটোৱে আৰু হ'ব গাইজ, এটা কথা ক'ব পাহৰিছোঁ, আপোনালোকে ভিডিঅ'বিলাক চাই বাট ছাবস্ক্ৰাইব নকৰাকৈ গুচি যায়, চ' প্লিজ ছাবস্ক্ৰাইবটো কৰি দিব আৰু কাষত থাকা ঘণ্টা বন্ধ দবাই দিব, আৰু সকলোৱে এই ফ্ৰেণ্ডৰ মাজত শ্বেয়াৰ কৰিব। ঠিক আছে, বাই বাই।